তো গাইজ, মই মানে প্ৰথম আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ব্লগ বনাবলৈ। চাওঁচোন কি হয়, আপোনালোকে মৰম দিব বুলি আশা কৰিছোঁ আৰু। আৰু যদি মানে ব্লগটো ভাল লাগে তো শেষলৈ লাইক ছাবস্ক্রাইব এণ্ড শ্বেয়াৰ কৰি দিব, ঠিক আছে? তো এতিয়া আমি যাব ওলাইছোঁ বিয়ালৈ। বিয়াখন আছে মিৰ্জাত। আমি এতিয়া প্ৰথম আমি ঘৰলৈ যাম, মাহঁতৰ ঘৰলৈ পাণ্ডুলৈকে যাম। তাৰপিছত তাৰ পৰা আমি ওলাই মেলি বিয়ালৈ যাম। তো আমাৰ বিস্তাৰ বিদ্যুৎ ওলাই মেলি ৰেডি? মই ৰেডি যাবলৈ। এতিয়া পাম্পটো চেক কৰাই আনো নেকি এবাৰ? কৰাই আনিব পাৰি। এতিয়া মানে পাম্প চেক কৰিব যাম, মানে মানে ইমান দূৰলৈ যাম ন, মিৰ্জালৈকে যাম, তো সকলোখিনি ভালকৈ চাই চিতি লোৱাটো ভাল হয় আৰু। সেইকাৰণে আমি এতিয়া পাম্পটো চেক কৰাবলৈ যাম। তো বিদ্যুৎ ওলাই মেলি ৰেডি হৈ আছে, মানে মই ওলোৱা নাই কাৰণ মই ঘৰত গৈ পেলাইহে ওলাম। তো ঘৰত মাহঁত যাব, মাহীহঁত যাব, তো আমি আমি যাম আৰু। আপোনালোকক দেখাই থাকিম বিয়াত আজি কি কি হয় কি কি নহয়। তাৰপিছতে এতিয়া গৈ আছোঁ আৰু, আমাৰ যাত্ৰা আৰম্ভ হৈছে। সেই এতিয়া এতিয়া পাম্প চেক কৰিব আছে। অলৰেডি দোকানখন খোলা আছে, দুটা বাজে, আমি তিনিটা চাৰে তিনিটা মানত ওলাই যাম আৰু। মিৰ্জা হয় ন, সোনকালে গৈ পেলাই সোনকালে আহিব লাগিব। দোকানখন এতিয়া পাম্পটো চেক কৰি আছে আমাৰ গাড়ীৰ। আমি গৈ আছোঁ এতিয়া, তো আপোনালোকক আমি দেখাম পিছত। আমি এতিয়া গৈ আছোঁ আৰু গৈ থকাটো ন। তো ঠিক আছে গাইজ, আপোনালোকে চাই থাকক। আমি এতিয়া মাৰ ঘৰলৈ গৈ আছোঁ, তো মাৰ ঘৰত গৈ পেলাই দেখাম তাতে কি কি হয়, মই কেনেকৈ ৰেডি হওঁ দেখাম, ঠিক আছে? অ'কে, এয়া দেখিছেনে আপোনালোকে মালিগাঁও, এইখিনি ব্ৰিজৰ কাম হৈ আছে। আমি এতিয়া মালিগাঁও আহি পালোঁ আৰু অকণমান অকণমান জাম লাগিছে, এয়া দেখিছে জাম লাগিছে, মানে লাহে লাহে গৰমটো পৰিছে আৰু। গৰম দিন অহা মানে একদম অশান্তি। এতিয়া গৰম দিনত প্ৰব্লেমবোৰ ষ্টাৰ্ট হৈ যাব আৰু, কাৰেণ্ট নাথাকিব, তাৰপিছত মানে কিবাকিবি হৈয়ে থাকিব আৰু। গৰমৰ দিনত এচিটো বাঢ়িলে বেয়া হ'ব। মালিগাঁও এনেদৰে আমি এতিয়া গৈ থাকিম পাণ্ডু ষ্টেচন কলনীলৈকে। মোৰ যে এতিয়া টোপনিও ধৰিছে, গম পাইছেনে, ৰাতিপুৱাই উঠিলোঁ ন, এতিয়া মানে ভোকো লাগিছে। এইখন জালুকবাৰী পুলিচ ষ্টেচনখন, এইখন জালুকবাৰী পুলিচ ষ্টেচন। এইখনৰ ব্ৰিজত আটাইতকৈ প্ৰব্লেম হ'ব, এ টি এমত সোমাব লাগিছিলে। এ টি এমত আগত আছে, এ টি এমত সোমাম বাৰু। ডাঙৰ বাছ চাছ আনিব নোৱাৰিবই, ৰাস্তাটো কেনেকৈ সেই যাব মানে। সেইটো আছিলে এ টি এম, কোনটো আগতো আছে বল, মই ৰখাই দিম এটা। এতিয়া আগত নাই এ টি এম ইয়াতে, মই জানোতো এ টি এম ক'ত আছে, মোৰ ঠাই, কিন্তু ময়ে মানে নাজানো, তেওঁহে জানে আৰু এ টি এম ক'ত আছে। মই ইয়াতে জন্মৰ পৰাই থাকিলোঁ, জন্মৰ পৰাই আছোঁ মই ইয়াতে, মোৰ জন্মই ইয়াতে, কিন্তু ময়ে নাজানো, তেওঁহে মোতকৈ উস্তাদ হৈ গ'ল আৰু, মানে কি ক'ম। এইটো এ টি এম, সেইটো এ টি এম লিখা আছে, ইণ্ডিকেছ এ টি এম, এইটো এ টি এম মোৰ, হা এইটো এ টি এম ইয়াতে কেতিয়া খুলিলে? গৰম দিনত মানে বিয়াবোৰ হ'লে অলপ প্ৰব্লেম হৈ যায় ন। এইটো টোপোলা লৈ আহিছোঁ, এইবোৰ নিপিন্ধা কুৰ্তি মানে। তো মাক কৈছোঁ মানে, আমাৰ ঘৰত যিগৰাকীয়ে কাম কৰে তেওঁৰ ছোৱালী বা কাৰোবাক যাক দিয়ে আৰু দি দিব আৰু। ইউটিউবাৰ নতুনকৈ জইন কৰিছে, এইবিলাক ধুবলৈ আনা নাই, এইবিলাক বেয়া কাপোৰ, মই নিপিন্ধো, দিবলৈ আনিছোঁ কাৰোবাক, বহি আছে। এয়া আজি ছানডে, আজি অফ মানে অফিচ, আজি নগ'লে, আজি ছুটি হয়। কি খবৰ? বঢ়িয়া, অ'কে, এতিয়া অলপ পিছত ভাত খাম, মানুহজনী বিয়া খাব যাব, মই অকলে থাকিম ঘৰটোত আৰু। বঢ়িয়া, আজি ৰেষ্ট কৰি থকাই আৰু, ৰেষ্ট কৰি থাকিব, ঘৰত শুই থাকিব, শুই থাকিব, বিচাব হ'ব, আজি টিভি নাচাওঁ, এনেই থাকিম মই, আজি এনেই থাকিব পাপাই। তো ঠিক আছে, এতিয়া অলপ পিছত দেখাম মই কেনেদৰে ৰেডি হ'লোঁ। চ' এতিয়া বাই বাই। এইটো হেৰি খাই আছে, মই বিকিয়ে লৈ যাব এইখন পানী কিনে, অলপ পিছত
খাবার সময় নহল নেকি? খাবার সময় নহল। মোৰ ভণ্টি লৰাৰ বিয়া মানে হৈ গল, আজি মানে পাৰ্টি আছে। লওক মা, যি কয় কৈ গৈ থাকিব আৰু। নিজৰ দেহাটো মৰম নাইয়ে আৰু বেলেগৰো দেহাৰ মৰম নকৰে। চগাইৰ আপোনালোকে মোক তেতিয়া দেখা পাইছিলে একদম মানে ভুতুনিৰ ৰূপত, এতিয়া এতিয়া অলপ মানে মই কৈছিলো অৱশ্যে আমি বিয়ালে যাম বুলি, এতিয়া অলপ মই ওলাই মেলি ললো আৰু সাজি। তো আপোনালোকক মোৰ গোটেই এটায়াৰটো দেখাই দিম বাৰু, মই কি পিন্ধিছোঁ আজি। এতিয়া আমি গৈ আছোঁ, এয়া আছে মাহী, তাৰ আগত মানে আজি জোঁৱায়েকৰ লগতে বহিছে আৰু আমাৰ মাতাশ্ৰীগৰাকী, মিষ্টাৰ বিদ্যুত গাড়ী চলাই আছে তেওঁ ড্ৰাইভিং ছিটত। চ' এতিয়া আমি গৈ আছোঁ, এতিয়া আৰু এগৰাকী মাহী উঠিব, তো তাইক লৈ পেলাই আৰু আমি গৈ থাকিম আৰু। এতিয়া মোৰ মানে ইমান ভোক লাগিছিল, মই কৈছিলোঁ ন মোৰ ভোক লাগিছিলে বুলি, তো মই পুৰি এখন খাই ল'লোঁ আৰু, মায়ে দাল পুৰি বনাই থৈ দিছিলে, তো সেইখন তেওঁ সেয়া খাই ল'লোঁ। আৰু জানেই আৰু মাকৰ ঘৰত আহিলে ছোৱালীৰ আৰামে আৰাম দিলে, ঘৰত কি খাইছিলে? এতিয়া পূৰা খাই ঘৰত বৰা চাউল খাইছিলে আৰু ক্ৰীম খাইছিলে। বৰা চাউল আলু ভাজি খাই ভাল লাগে, খুব ধুনীয়া হয়। মই আজি মানে বৰা চাউল আৰু ক্ৰীম দিছিলে, কিন্তু মই সেইটো ইমানটো মোৰ ফেভৰেট নহয়, কিন্তু মানে বিদ্যুতৰ ফেভৰেট আৰু, তো সি খাই লয়, কিন্তু মই ইমান ভাল নাপাওঁ। খাবই লাগিব আৰু, পেটটো ভৰিলেই হ'ল, বাকীকেইদিনটো পেটটো ভৰিলেই হৈ যায়, দেওবাৰে আৰু পেটটো ভৰিলেই হ'ল, ভাল লাগে আৰু আইটেম হয় নাই, চকুটো ফুলি তুলি লগাই ঘূৰি ফুৰে। আজিকালি মানে মানুহক ভগৱানে পুচি আহে আৰু মানে নিউতে মানে বেলেগ ষ্টাইলত যায়, কাণত ফুটা, নাকত ফুটা, ওঠৰ ফুটৰিত নাভি ফুটা, ফুটো দেখা নাই নেকি? কৈ আছে আৰু আজিকালি ল'ৰাবিলাকে যে মানে চাপৰি টাইপ ষ্টাইল কৰে, আৰু ছোৱালীবিলাকে যে হেৰিত পিন্ধে, নাভিটো পিন্ধে, দেখা পাইছে নাই? দেখিছোঁ আৰু সেইবোৰ কৈ কি হ'ব, আজিকালি নিউ জেনেৰেশ্যন আজিকালি এতিয়া দেখা নাই জানো, নাগাৰা নামটো নিউ জেনেৰেশ্যনৰ আছে। তাতে চিটি হেৰিতে কিনিবলৈ ভাল হ'ব, বুজিছ? এটা গাড়ী ৰখাব দিগদাৰ হ'ব। ঠিক আছে, একদম মানে এতিয়া আমি অৱশ্যে নাজানো নাগাৰা নামৰ বিষয়ে, আমি ক'বলৈও নাযাওঁ যে কেনেকুৱা হয়, কিন্তু সৰুৰ পৰা যিটো শুনি আহিছোঁ তো সেইটো নাগাৰা নামত নপৰে যেন লাগে, কিন্তু মই এইটো বিদগ্ধ পণ্ডিত নহয় যে মই ক'ব পাৰিম যে এইটো হয়নে নহয়, কিন্তু মানে ভাল লগা নাই আৰু, কিছুমান বস্তু পুৰণিয়ে ভাল লাগে, নতুনত্ব ভাল নালাগে তাত। ৰাইজে জনাব, আপোনালোকে জনাব আপোনালোকৰ মতামত, মই ভুল কৈছোঁ যদি ক'ব, আৰু যদি মানে কিবা কমেণ্টটো কেনেকুৱা লাগিছে মোক দেখিবলে, এতিয়া আমি মাহী গোটাম আৰু নকল কিয়া, এতিয়া এয়া আমি গৈ আছোঁ, এতিয়া মাহী গোটাম, শেৱালি মাহী যা লৈ যা, নাযাওঁ নাযাওঁ, এইটো লৈ নালাগে, নিব নালাগে, সেইটো কিন্তু লাগি গৈছে, সেইটো দি থৈ যা তেনেহ'লে, সেইটো মাহী। এতিয়া আমি গৈ আছোঁ আৰু, মাছ চিঠিখন আনি অকণমান খুলি নালাগে, চিঠিখন নানিলোঁ নহয়, পূৰ্ণিমাক মাৰি কেনে দিব দে, অকণমান পাহৰিয়ে গ'লোঁ, এইখন অলপ খুলি দে, খুলি দে অলপমান, খুলি দে বোলে অকণ ওপৰলৈ উঠাই দে, এচিটো দিবলৈ মায়ে নিদিয়ে মানে, হ'ব দে হাৱা লাগে, বাইক এচি দিব পাৰিবি, কালিলৈ জ্বৰ চৰ্দি কাহ
hospital on Nibia now. ঘনাই ঘনাই সুতা সিজে আৰু সিগে নাচনি আৰু সিগে নাচনি জৰি ভয়ামে ঐ লাহৰি ঘুনু খানা ধুলৰ